মুকলি হল দেশৰ প্ৰথম আণ্ডাৰ ৱাটাৰ মেট্ৰো সেৱা। গংগা নৈৰ তলেৰে মেট্ৰো চলিল কলকাতা আৰু হাওৰাৰ মাজত। প্ৰধানমন্ত্ৰী মোদীয়ে মুকলি কৰে এই আণ্ডাৰ ৱাটাৰ মেট্ৰো। 45 ছেকেণ্ডত 520 মিটাৰ প্ৰস্থৰ গংগা অতিক্ৰম কৰিব মেট্ৰোৱে। দীৰ্ঘ প্ৰতীক্ষাৰ অৱসান ঘটাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বুধবাৰে মুকলি কৰে দেশৰ প্ৰথম আণ্ডাৰ ৱাটাৰ মেট্ৰো ৰেল সেৱা। এছপ্লানেডৰ পৰা হাওৰা ময়দানলৈ এই মেট্ৰো সেৱা মুকলি কৰা হয় হুগলি বা গংগা নৈৰ তলেৰে। ইয়াৰ লগে লগে সংযোগ স্থাপন হ'ল কলকাতা আৰু হাওৰাৰ মাজত। প্ৰধানমন্ত্ৰী মোদীয়ে এই আণ্ডাৰ ৱাটাৰ মেট্ৰো উদ্বোধন কৰি প্ৰায় 500 স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ সৈতে ৰেল ভ্ৰমণো কৰে। কলকাতাৰ এই নতুন আণ্ডাৰ ৱাটাৰ মেট্ৰো ৰেলপথৰ দৈৰ্ঘ্য 16.6 কিলোমিটাৰ। হুগলি সুৰংগকে ধৰি 10.8 কিলোমিটাৰ ৰেলপথ নিৰ্মাণ হৈছে ভূগৰ্ভৰ মাজেৰে। গংগাৰ জলপৃষ্ঠৰ পৰা 30 মিটাৰ তলেৰে নিৰ্মাণ এই মেট্ৰো সুৰংগ। আণ্ডাৰ ৱাটাৰ মেট্ৰোৰ 6টা ষ্টেচনৰ ভিতৰত 3টা আছে ভূগৰ্ভত। যোৱা বছৰৰ এপ্ৰিলত হুগলি নৈৰ তলেৰে প্ৰথমবাৰৰ বাবে চলোৱা হৈছিল ৰেল। আণ্ডাৰ ৱাটাৰ মেট্ৰো ৰেল সেৱাৰ উপৰিও প্ৰধানমন্ত্ৰী মোদীয়ে কলকাতাৰ লগতে দেশৰ আন অংশতো কেইবাটাও মেট্ৰো সেৱা ভাৰ্চুৱেলি মুকলি কৰে। পশ্চিমবংগৰ বাৰাসতত মোদীয়ে 12 কিলোমিটাৰ জোৰা ৰোড শ্ব'তো অংশগ্ৰহণ কৰে। ইয়াৰ পূৰ্বে প্ৰধানমন্ত্ৰী মোদীয়ে কলকাতাত প্ৰায় 15,000 কোটি টকা ব্যয় সাপেক্ষে বিভিন্ন যোগাযোগ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। নিউজ ডেস্ক ৰিপৰ্ট, NKTV+।